অস্কাৰ ভণ্ডমণ্ডপীসকল, মোৰ নাম শ্ৰী বিশ্বজিৎ দাস আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল মিষ্টাৰ বিশ্বজিৎ। আৰু আজি মই আপোনালোকৰ মাজলৈ এটা কেতিয়াও নবনোৱা টাইপৰ ভিডিঅ' এটা লৈ আহিছোঁ। হয়, আজি আপোনালোকৰ ওচৰত কথা পাতিম কেইটামান ভিডিঅ' গেমৰ ফেক্টৰ ওপৰত, যিটো আপোনালোকে নাজানে। আৰু সেই ভিডিঅ' গেমটো হৈছে আমাৰ পাবজি মোবাইল। আমি আজি অলপ পাবজি মোবাইলৰ বিষয়ে কথা পাতিম। পাবজি মোবাইলৰ কিছু নজনা কথা আপোনালোকক মানে অলপ ক'বলৈ চেষ্টা কৰিম। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। অলপ কামো নিদিয়াকৈ আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে সদায় নিচিনাকৈ কৈ থওঁ যে তলত থকা ৰঙা চুইচটো টিপি আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে চেনেলটো, যাতে মই যিকোনো ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ মোৰ চেনেলটোৰ ভিডিঅ' চাব পাৰে, আপোনাৰ মোবাইলত ন'টিফিকেশ্যন যায়। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব পাৰে আৰু কমেণ্ট কৰিব পাৰে। তো ব'লক ভিডিঅ' আৰম্ভ কৰোঁ। আপোনালোকে জানেনে এই পাবজি বোলা গেমটোৰ লিড কোনে লৈছিল, এই গেমটো ডিজাইন কোনে কৰিছিল? এই গেমটোৰ ডিজাইনাৰ আছিল আমাৰ ব্ৰেণ্ডেন গ্ৰীনি নামৰ মানুহজন। ব্ৰেণ্ডেন গ্ৰীনি নামৰ মানুহজনে এই গেমটো লিড মানে ডিজাইনাৰ আছিল। আৰু নেক্সট, পাবজিত আমাৰ এখন মেপ থাকে যিখনৰ ইৰাংগেল, চবৰে ফেমাছ মেপ হয় এইখন ইৰাংগেল। এই ইৰাংগেল নামটো তেওঁ কেনেকৈ ৰাখিলে? ইৰাংগেল নামটো তেওঁ ৰাখিলে তেওঁৰ জীয়ৰী যিজনৰ নাম আছিল ইৰাণ, তেওঁ তাইক এঞ্জেল বুলি মাতিছিল। ইৰাণ আৰু এঞ্জেল মিক্স কৰি ইৰাংগেল ৰাখি দিছিলে। নেক্সট ফেক্ট, আমি যিখন মানে পাবজি যিখন গেম খেলোঁ মানে পাবজি ইৰাংগেল মেপ, তাৰে কিছুমান বিল্ডিং 1950 চনৰ ছোভিয়েট ইউনিয়নৰ বিল্ডিংসমূহৰ লগত মিল দেখা যায়। এইটো এটা ফেক্ট হয়। আপোনালোকে জানেনে এই পাবজি গেমটো কি মুভিৰ পৰা ইনস্পায়াৰ্ড হয়, মানে ক'ৰ পৰা তুলি দিয়া হৈছে? এই গেমটো এখন নভেল, কমিক, বেটেল ৰয়েল, যিখন মানে বেটেল ৰয়েল মুভি যিখন 1999 পাব্লিছ হৈছিল, সেই গেমটো মানে সেই মুভিৰ পৰা এই গেমটো বনোৱা হৈছে। সেই মুভিখনত কি হৈছিলে, 50 জন স্কুলৰ মানে স্কুলৰ ছাত্ৰ ছাত্ৰীক এখন আইলেণ্ডত পেলাই দিয়া হৈছিল আৰু তাৰে যুদ্ধ কৰি মাত্ৰ এজন বাচিছিল, এজন। এইটো এটা ফেক্ট হয়। আপোনালোকে লক্ষ্য কৰিছেনে, আপোনালোকে স্পেচিয়েল ক্ৰিয়েটত যে এটা এযোৰ কাপোৰ পায়, স্ক্ৰীণত চাওক আপোনালোকে, এই যিযোৰ ড্ৰেছ হয়, এই ড্ৰেছযোৰৰ মানে সেই মুভিখনত মানে মানুহবোৰে পিন্ধিছিল সেই মানে ড্ৰেছটো। এইটো এটা ফেক্ট হয়, বেছি মানুহে এই কথাষাৰ নাজানে। আপোনালোকে কেতিয়াবা এইষাৰ কথা লক্ষ্য কৰিছেনে যে আমি যেতিয়া পাবজি খেলোঁ, সেই পাবজি খেলোঁতে যিটো জ'ন আহে, ছেফ জ'ন, সেই জ'নটো আমাৰ চাৰ্কেল হয় কিয় আহে, স্কুৱাৰ হয়তো আহিব পাৰিল হয়, ট্ৰায়াংগেল হয়তো আহিব পাৰিল হয়, স্কুৱাৰ মানে চাৰ্কেল হয় কিয় আহে? আচলতে কথাটো এনে যে আপোনালোকে বিশ্বাস নকৰিব, ক'লে ব্ৰেণ্ডেন গ্ৰীনি গেম ডিজাইনাৰ, ফাৰ্ষ্টতে ক'লোঁ ব্ৰেণ্ডেন গ্ৰীনি কোডিং কৰা শক্তি, কোডিং মানে আপোনালোকক নেক্সট ভিডিঅ'ত ভালদৰে জনাই দিম। কিন্তু এতিয়া জানি থওক কোডিং মানে যিটো মানে সেয়া নলেজ ব্ৰেইন আছিল, সি চাৰ্কেল মানে চাৰ্কেলে বনাব পাৰিছিল, বেলেগ কোনো মানে বনাব পৰা নাছিলে, সেইকাৰণে চাৰ্কেলে থৈ দিলে। এইটো এটা ফেক্ট হয়। আৰ্কিটেক্ট ৱাৰফেয়াৰ মেগা, যাক চৰ্টত আমি AWM কওঁ। AWMত আপোনালোকৰ 20 বুলেটছ কিয় থাকে, যেনেদৰে UMP9, তাৰপিছত AK-47, AKM M416, যিমান পিষ্টল আছে মানে ৱেপন আছে চবতে যে বহুত গুলি থাকে, কিন্তু AWMত কিয় 20 গুলি থাকে, এতিয়া মই বুজাই দি আছোঁ। AWM যিটো মনষ্টাৰাছ মানে একদম বুট একশ্যন ৰাইফল হয়, সেই মানে স্নাইপাৰ হয়, সেইটো মানে বহুত মানে ৰিয়েল লাইফত কম, বহুত কম মানুহক দিয়া হয় এইটো। এইটো দিয়া নহয়, এই গানটো দিয়া নহয়, কাৰণ এইটো বহুত খাতাৰনাক হয়। এটা হেডশ্বটত Level 3 হেলমেট একদম ভাঙি দিয়ে এই যিটো মানে স্নাইপাৰ হয়, সেইকাৰণে নিদিয়ে আৰু। আৰু 20 বুলেট আমাৰ ইণ্ডিয়াৰ ৰিয়েল কাৰেঞ্চিত হ'ব 85,000 20 গুলি, আৰু পাবজিত 20 হেডশ্বট 20 মানুহ সেনেকৈ। পাবজি এনে এটা গেম যিটো গেমৰ টিভিত এডভাৰটাইজ দিয়া হৈছে, আজিলৈকে যিমান গেম ওলাল, যিমান ওলাল COC মিলি মিলি, তেওঁ কোনো এটা গেমৰ এডভাৰটাইজ টিভিত দিয়া নাই। পাবজি এটা ইণ্ডিয়াৰ ফাৰ্ষ্ট গেম হয় যিটো গেমৰ এডভাৰটাইজ টিভিত দিয়া হৈছে। তাৰপিছত নেক্সট আছিলে, পাহৰি গ'লোঁ নেক্সটখিনি। তো নেক্সট ভিডিঅ' এটা বনাই দিম, চৰি আৰু নাই এটা মানে বেলেগ পালে বেলেগ বনাই দিম। আজিলৈ এৰিলোঁ এইখিনিতে। ভিডিঅ' ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু আপোনাৰ ID দিব মোৰ লগত যদি পাবজি খেলিব খোজে। তো আজিলৈ এৰিলোঁ ভিডিঅ'টো, বাই। আৰু অন্য এটা ভিডিঅ' লৈ আহিম অতি সোনকালে। তো আজিলৈ এৰিলোঁ।
বাই জয় আই অসম।